গানৰ চাদৰ মেৰি আকাশ জুৰি ৰ'দৰ দীপাৱলী, শব্দৰ তাত ঘৰ চন্দৰ চানেকি ধানতে স্বপ্নই মাৰে উকি, পৃথিৱীৰ বেতুপাত সেউজী কৰি প্ৰভাতৰ পহিলাৰাগিনী আমি ধুমাই মই কৰাবি কামি, দেৱদাৰু নগৰীৰ নবীন আমি, দেৱদাৰু নগৰীৰ নবীন আমি, এখন মঞ্চ এতিয়াও মনত আছে একক অভিনয় কথা। আৰু প্ৰথম ওলাই আহিছিলোঁ আৰু মই সৌভাগ্যৱান মই যে নবীনৰ লগত আৰম্ভণিতে জড়িত হৈ আছিলোঁ, তাৰ পৰাই জড়িত হৈ আছোঁ আৰু আৰম্ভণিৰ সময়ত এনেকুৱা এটা অনুষ্ঠানৰ লগত জড়িত হৈ থাকিলে আমাক বহুত সহায় কৰে জীৱনটোত। আৰু সেইটো কাৰণে বাইদেউ আপোনালোকে এনেকুৱা এটা অনুষ্ঠান গঢ়ি তোলাৰ কাৰণে মই মোৰ অন্তৰৰ পৰা বহুত বহুত ধন্যবাদ জনাইছোঁ ছাৰ সকলোকে। ইমানখিনি আৰু সকলোৱে উপস্থিত আপোনালোকৰ লগতে অসমৰ ৰাইজে যিমান মৰম দিছে শুভকামনা দিছে তাৰ কাৰণেও অশেষ ধন্যবাদ। আৰু ধন্যবাদ মই বিচাৰোঁ অন্তৰ্দৃষ্টি এখন প্ৰথম চিনেমা যেনেকৈ মই সোনকালে ৰিলিজ কৰিবলৈ চেষ্টা কৰিম। আৰু নেডাৰলেণ্ডত তেওঁক ক'ব যে অলৰেডি এমেজন প্ৰাইমত ভিলেজ ৰকচেছ আছে, তাত চাব পাৰে। আৰু ইণ্ডিয়াত এতিয়া ভিলেজ ৰকচেছ এমাহৰ ভিতৰতে নেটফ্লিক্সত আহিব, বুলবুল টেন চিঙো দুমাহৰ পিছতে নেটফ্লিক্সত হোৱাৰ বাবে থেংক ইউ। আপুনি পৰা কিবা এটা ভাল লগা স্মৰণীয় মুহূৰ্ত এটা গম ভিলেজ ৰকচেছৰ ধুনু আৰু মাকৰ যিখিনি কেৰেক্টাৰ সেই ৰিলেশ্যনটো, সেইটো অকল অসম বুলি নহয় ভাৰতবৰ্ষ বুলি নহয় সকলোতে সেই অনুভৱটো কৰিব পাৰে। তো আপুনি যদি ডাইলগবিলাক লিখে তাক কেনেকৈ ৰূপায়ণ কৰে সেই বস্তুটো মই সদায় মনোযোগ দিওঁ। চকু পানী ৰখা আছোঁ কোনোপধ্যে। কটন কলেজত মই বহুত কথা শিকিছোঁ, বহুত কথা। আৰু নবীনৰ বাইদেউ সেই তেতিয়াই প্ৰতিষ্ঠা কৰা নবীন আৰু বহুত প্ৰথমৰ পৰাই জড়িত হৈ আছোঁ, বহুত অৱদান আছে। আকৌ কি ক'ম এতিয়া, ইয়াত মই নবীনলৈ আহি আজি খুবেই ভাল লাগিছে মোক ইয়ালৈ বাইদেউ মতাৰ কাৰণে। মই খুব ভাল পাইছোঁ কাৰণ মই নবীনৰ লগত আৰম্ভণিৰ পৰাই জড়িত হৈ আছোঁ আৰু মোৰ ইমান ভাল ভাল কাম নবীনে কৰি আছে, মোৰ সদায় শুভেচ্ছা থাকিব আৰু সেইখিনিয়ে মই ক'বলগীয়া। যেতিয়া নবীনলৈ আহিছিলে তেতিয়া
আচলতে এগৰাকী খুব পাঞ্চঞ্চল ছোৱালী আছিলে আৰু আমাৰ যিবিলাক বাৰ্ষিক অনুষ্ঠান হয় বা যিবিলাক নিয়মীয়া অনুষ্ঠান হয় তাত সদায়ে ৰিমাই কিবা নহয় কিবা এটা কৰিছিলে। বিশেষকৈ মোৰ মনত আছে একক অভিনয় কৰিছিলে, কবিতা মাতিছিলে আৰু তেতিয়াই দেখিছিলোঁ ৰিমাৰ মাজত ইমান সম্ভাৱনা আছে আৰু খুব আগ্ৰহী, খুব আন্তৰিক গোটেই কথাবোৰত। সেইখিনি দেখি খুব ভাল লাগিছিলে আৰু তাৰপিছত মাজতে হঠাৎ যেতিয়া শুনিলোঁ বম্বেলৈ গ'ল এনেকৈ, তেতিয়া বম্বে তালৈ গ'ল বুলি শুনিলোঁ, তাৰপিছত আৰু বহুত দিন নাই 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 এনেকুৱা হৈ গ'ল। তাৰপিছত যেতিয়া খবৰ পালোঁ তেতিয়া সকলোৱে জানে যে ৰিমাক আৰু নতুন পৰিচয়ৰ দৰকাৰ নাই আৰু এইটো ভাবিয়ে ভাল লাগে যে নবীনৰ মজিয়ালৈ আহি প্ৰথমে কটন কলেজলৈ আহি প্ৰথম নবীনৰ মজিয়াতেই ৰিমাই অভিনয় কৰিছিল আৰু নিজৰ যি প্ৰতিভা সেই প্ৰতিভা দেখুৱাবলৈ তেওঁ সুযোগ পাইছিলে। সুযোগ বুলি ঠিক নকওঁ, তেওঁ তেতিয়া শ্ৰেষ্ঠা অভিনেত্ৰীও হৈছিলে কলেজ সপ্তাহৰ আৰু তাৰ আগতেও জড়িত আছিল আৰু তাৰপিছত দেখা গ'ল যে অভিনয়ৰ যিটো যিখন ক্ষেত্ৰ তাৰপৰা তেওঁ পৰিচালনাৰ দিশলৈ গুচি গ'ল আৰু সেইটোৱে নিশ্চয় আমাক বহুখিনি দিলে। এতিয়া তেওঁ এটা সম্পদত পৰিণত হৈছে, সেইকাৰণে আমি অতি সুখী, নবীন অতি সুখী যে নবীনৰ এগৰাকী সতীৰ্থ এনেদৰেই জগত মহাসভালৈ গৈছে আৰু এনে প্ৰতিভাৰে জগতক চমৎকৃত কৰিছে। সেইটো আমাৰ কাৰণে খুবেই ভাল লগা, খুবেই আনন্দৰ কথা। গানৰ চাদৰ মেলি আকাশ জুৰি ৰ'দৰ দীপাৱলী শব্দৰ তাত ঘৰ চন্দৰ চানে কি তাৰতে স্বপ্নই মা।